Cheers to life. So right now etia hi pallo elephant waterfall. So etia ami elephant waterfall jam bike pine parking kori disu so elephant waterfall ase ei pendi olop tolo down or nami jabo lage. So etia ami right now jam elephant waterfall. Ekhon elephant waterfall osor thoka bazar khon here bostu ase resort ase restaurant ase so ase বহুত বস্তু আছে এতিয়া যাও elephant waterfall so এই পেndi আমি এন্ট্রি কৰিম ইয়াতে টিকেট চেক কৰে যোনটো গেটৰ টিকেট খন দিয়ে সেইখন টিকেট ইয়াতে চেক কৰে এক্সট্ৰা টিকেট কিনিব নালাগে মানে গেটতে টিকেটটো লৈ লয় তো সো ইয়াতে চেক কৰে সো এন্ট্রি হৈ গল এলিফেন্ট ওয়াটাৰফলৰ ভিতৰ এটা এলিফেন্ট ওয়াটাৰফলৰ প্ৰথম আহি পাই গৈছো এলিফেন্ট ওয়াটাৰফলৰ এইটো প্ৰথম ফল এইটো হ'ল প্ৰথম ওয়াটাৰফল এৰিয়াটো এইটো বাহিৰত কম ঠাণ্ডা হলেও কিন্তু ইয়াত ঠাণ্ডাটো অলপ বেছি লাগে এই জায়গাখিনিত আহাৰ লগে লগে ঠাণ্ডা লাগিব আৰু বাট এইটো হ'ল এলিফেন্ট ওয়াটাৰফলটো প্ৰথমটো আৰু ইয়াৰ পিছত আমি নামি এপিনে যাম এইফালদি এফালে তলত নামিব লাগে তলত গলে দুটা ওয়াটাৰফলটো চোৱাৰ পিছত এতিয়া আমি যাম 2 নম্বৰ ওয়াটাৰফলটো চাবলৈ তাৰ লগতে থাকিব 3 নম্বৰ ওয়াটাৰফলটো চিৰি নামি গৈ থাকিব লাগে চিৰি নামি গৈ থাকিলে ভৰি বিষাই যাব উঠোতে অলপ ভাল লাগে কিন্তু উঠোতে আৰু বিষায় Up here, we're free, bound only by frozen. এইটো হল ফল নাম্বার 2 এইটো হল 2 নম্বৰ এলিফেন্ট ওয়াটাৰফলৰ 2 নম্বৰ ফল আৰু 3 নম্বৰটো আছে ইয়াৰ তল এইটো মানে এইটো যোনটো বৈ আছে এইটোৱে হল 3 নম্বৰ এলিফেন্ট বা নামি এই তললৈ ফলটো তলপাহে চাব পাৰে কিন্তু ফলটো হয় এইটোৱে এইটোৱে সো আহি কিনে পাই গলো 3 নম্বৰ ওয়াটাৰফল এলিফেন্ট ওয়াটাৰফলৰ এইটো হল 3 নম্বৰ ওয়াটাৰফল এইটো আটাইতকৈ ডাউনত যোনটো আছে এইটো ওয়াটাৰফলৰ 3 নম্বৰ ওয়াটাৰফল ইয়াতে পানী চানী একদম বহুত ক্লিন চাফা পৰিষ্কাৰ মজা Cheers to life. এইখিনি আছিলে এলিফেন্ট ওয়াটাৰফলৰ এইখিনি যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো ডিজে ব্লগ চাম সো এতিয়া ৰিটাৰ্ণ হওঁ আৰু now we will go to the Shillong peak so let's shake this one